সকলোকে আকৌ এবাৰ অসমীয়া নৱপ্ৰজন্মৰ ইউটিউব চেনেলটিলৈ স্বাগতম জনালোঁ। আমি ডেইলি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দিনটোৰ ইম্পৰ্টেণ্ট কিছুমান কাৰেণ্ট এফেয়াৰ্ছ আগবঢ়াওঁ আৰু এইবোৰ অসমীয়াত মানে ডেইলি আপোনালোকে ইউটিউবত ক'তো নাপাব। কেতিয়াবা দিয়ে কিছুমানে, কিন্তু ডেইলি এনেকৈ সদায় ক'তো নিদিয়ে। এই নিউজবোৰ আপোনালোকৰ যিকোনো কম্পিটিটিভ এক্সাম লাইক APSC বা PNRD হওক বা আসাম পুলিচ সকলোতে কাম আহিব। গতিকে ডেইলি আপোনালোকে আমাৰ ভিডিঅ'টো 10 বা 15 মিনিটৰ হয়, সিমানখিনি চালেই আপোনালোকৰ কাম হৈ যায়। চ' আজি আমি 7 ফেব্ৰুৱাৰী মানে আজিৰ ইম্পৰ্টেণ্ট নিউজখিনি ডিছকাছ কৰিম। চ' লেট ষ্টাৰ্ট। চ' প্ৰথম নিউজটো সকলোৱে জানেই, হয়তো কালি আমাৰ মাজৰ পৰা আঁতৰি গ'ল লতা মংগেশকাৰ বাইদেউ। চ' তেখেতৰ লগত সংগতি ৰাখি কিছুমান নিউজ আমি জনাটো দৰকাৰ, যিবোৰ আমাৰ পৰীক্ষাত আহিব পাৰে। ঠিক আছে, মানে লতা মংগেশকাৰ অসমৰ সৈতে কি সম্পৰ্ক আছিলে সেই বিষয়ে আমি কিছু কথা আমি আপোনালোকক আজি আগবঢ়াম। চাওক, চ' প্ৰথম আছিলে লতা মংগেশকাৰ প্ৰথমটো অসমীয়া গীত কি আছিলে, জোনা কৰে ৰাতি। চ' তেখেতৰ প্ৰথমটো অসমীয়া গীত আছিলে জোনা কৰে ৰাতি। এইটো কিমান চনত গাইছিলে তেওঁ? 1956 চনত, 1956। ঠিক আছে, জোনা কৰে ৰাতি এই গীতটো কোনখন চিনেমাৰ আছিলে সেইটো আপোনালোকে জানিব লাগে। কোনখন চিনেমাৰ আছিলে? এৰাবাটৰ সুৰ, এৰাবাটৰ সুৰ। ঠিক আছে, আৰু এই ছবিখন কোনে পৰিচালনা কৰিছিলে? ভূপেন হাজৰিকাই। আমি কি কি কথা জানিলোঁ, যে লতা মংগেশকাৰ প্ৰথমটো অসমীয়া গীত কি আছিলে? জোনা কৰে ৰাতি। চ' 1956 চনত এই গানটো তেখেতে গাইছিলে আৰু এই গীতটো কোনখন চিনেমাৰ আছিলে? এৰাবাটৰ সুৰ। ঠিক আছে, আৰু এই এৰাবাটৰ সুৰ চিনেমাখন কোনে পৰিচালনা কৰিছিলে? ডক্টৰ ভূপেন হাজৰিকাই। চ' এইখিনি হ'ল ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন। এতিয়া নেক্সট শ্লাইডটোত যাম আমি। তেখেতৰ আন এটি জনপ্ৰিয় গীত আছিলে গোদাবৰে নৈৰে পাৰৰ পৰা অসমীয়া আইলৈ যাচো প্ৰণাম। এইটো হয়তো এইটো গীত নুশুনা হয়তো কোনো নাই, সকলোৱে শুনিছে। চ' এই গীতটো কিমান চনত গাইছিলে? 1971 চনত এই গানটো, গোদাবৰী নৈৰে পাৰৰ পৰা অসমীয়া আইলৈ মই যাচো প্ৰণাম। এই গানটো কোনে ৰচনা কৰিছিলে? ভূপেন হাজৰিকাই। ঠিক আছে, এতিয়া নেক্সট আমি চাওঁ। আমি যি যি আপোনালোকক দেখাওঁ সেইখিনি নোটছ কৰি লিখি যাব, তেতিয়া মানে পৰীক্ষাৰ সময়ত পঢ়া ভাল হ'ব, মানে সোনকালে শেষ হ'ব পঢ়াত। চ' তেখেতৰ আৰু কেইটামান গীতৰ বিষয়ে মই ইয়াত দি দিছোঁ। এটা আছিলে আকাশ অ' আকাশ মোক জোনাকী এমুঠি দিয়া, এটা আছিলে মই অধাই জলধিৰ মাজলৈ, এইটো আছিলে, তাৰপিছত দুয়ো মুখামুখি। এইকেইটা ইম্পৰ্টেণ্ট গীত হয় লতা মংগেশকাৰৰ, মানে জনপ্ৰিয় গীত হয়। চ' আপোনালোকে এইকেইটাৰ বিষয়ে লিখি ৰাখক। এতিয়া আমি নেক্সট নিউজটো চাম কি আছে। US regains top spot as India's trade partner in 2021, মানে যোৱা বছৰত, যোৱা বছৰ। চ' যোৱা বছৰত ভাৰতে কোনখন দেশৰ লগত মানে বেছিকৈ বেপাৰ বাণিজ্য কৰিছিলে, কোনখন বেছি দেশৰ লগত বেছিকৈ ট্ৰেড কৰিছিলে, ট্ৰেড মানে বেপাৰ বাণিজ্য, কোনখন দেশ আমেৰিকাৰ লগত কৰিছিলে? ছেকেণ্ডত চাইনা আছে, মানে ভাৰতৰ আটাইতকৈ বেছি বেপাৰ বাণিজ্য আমেৰিকাৰ লগত হৈছে, ছেকেণ্ডত চাইনা। আমেৰিকাৰ লগত কিমান হৈছে? 112.3 বিলিয়ন, আমেৰিকাৰ লগত 112.3 বিলিয়ন ডলাৰ। ঠিক তেনেকৈ চাইনাৰ লগত কিমান হৈছে? 110.4 বিলিয়ন ডলাৰ, 110.4 বিলিয়ন ডলাৰ। চ' বেছিকৈ কাৰ লগত কৰিছে? আমেৰিকাৰ লগত, ছেকেণ্ডত চাইনা আছে। ঠিক আছে, এইটো বস্তু আপোনালোকে লিখি ৰাখক। নেক্সট আছে এইটো, গভৰ্ণমেণ্ট এলোকেটছ ₹283.5 কৰোৰ ফৰ ষ্টাৰ্টআপ ইণ্ডিয়া ছিড ফাণ্ড স্কিম। ষ্টাৰ্টআপ ইণ্ডিয়া ছিড ফাণ্ড স্কিম বুলি এটা স্কিম আছে, যোনটোত মানে ষ্টাৰ্টআপবিলাকক হেল্প কৰে। ষ্টাৰ্টআপ মানে যোনবিলাক নতুনকৈ বিজনেছ কৰে, নতুনকৈ বিজনেছ খোলে, সেইবিলাক ষ্টাৰ্টআপ বুলি কয়। চ' এই ষ্টাৰ্টআপৰ কাৰণে এতিয়া ইণ্ডিয়ান গভৰ্ণমেণ্টে কিমান দিছে? 283.5 কৰোৰ টকা দিছে। ঠিক আছে, এইটো পইণ্ট লিখি ৰাখিলে হ'ল, কিমান টকা দিছে বুলি আহিব পাৰে, 283.5 কৰোৰ। এই পিছৰটো আছে ভাৰতৰ বাবে এটা ভাল খবৰ, আণ্ডাৰ 19 ক্ৰিকেট ৱৰ্ল্ড কাপ কালি ইণ্ডিয়া জিতিছে। কোনে জিতিছে? ইণ্ডিয়া। আৰু এইটো 5 নম্বৰবাৰৰ কাৰণে এনেকুৱা হৈছে যে ইণ্ডিয়াই আণ্ডাৰ 19 ৱৰ্ল্ড কাপ জিকিছে, ইয়াৰ আগতে 4 বাৰ অলৰেডি জিকি থৈছে। ঠিক আছে, চ' এইটো ইয়াত লিখা আছে যে ইণ্ডিয়া বিট ইংলেণ্ড ইন দ্য ফাইনেল টু উইন দ্য 5th টাইটল, মানে আণ্ডাৰ 19 ৱৰ্ল্ড কাপ কোনে জিতিলে? এইবাৰ ইণ্ডিয়াই। কাক হৰুৱালে? ইংলেণ্ডক। ইয়াত লিখা চব বস্তুৱে লিখি ৰাখক, কাৰণ ইয়াত মই গোটেইখিনি ইম্পৰ্টেণ্টবিলাকে লিখিছোঁ। ফাইনেলখন
ইন্ডিয়া ভার্সেস ইংল্যান্ডৰ হৈছিলে, জিকিলে ইন্ডিয়া। এটা ইন্ডিয়ার কেপ্টেন কোন সেটা জানিব লাগিব। সো ইন্ডিয়ার কেপ্টেন আসলে মোস্ট ইম্পর্টেন্ট হয়, এটো বিষয়ে আহিব পাৰে পরীক্ষা আহিলে। ইন্ডিয়ার কেপ্টেন আসলে ইয়াস ধুল, ঠিক আছে, ইয়াস ধুল। এখন ম্যাচ সেঞ্চুরিও মারিছিল, ফাইনালত নহয় লাস্ট ম্যাচ খন সেমিফাইনাল। সো ইন্ডিয়ায় ইংল্যান্ডত ঘরুয়ায় আন্ডার-19 ওয়ার্ল্ড কাপ জিতিলে 5 নম্বর বার কারণে। তারপর ইম্পর্টেন্ট যে এই ম্যাচ খন কোনখন স্টেডিয়ামত হয়েছিল, ভিভিয়ান রিসার্চ স্টেডিয়াম এন্টিগুয়া। এটা ইম্পর্টেন্ট যে ম্যাচ খন করেছিল ভিভিয়ান রিসার্চ স্টেডিয়াম এন্টিগুয়াত। আর ইন্ডিয়ার কেপ্টেন মই অলরেডি কলো ইয়াস ধুল, এটা 5 নম্বর বার কারণে জিতিছে। গতি ইয়ার আগত 4 বার যে জিতিছিলে তেতিয়া ইন্ডিয়ার কেপ্টেন কোন কোন আছিলে, এবার বিরাট কোহলি আছিলে, এবার মোহাম্মদ কেফ, এবার উন্মুক্ত চান্দ, এবার পৃথিবী শো। এই 4 জন আছিলে আগতে, 4 বার ইন্ডিয়া অলরেডি জিতি হয়েছে। ইয়াস ধুল হয়েছে 5 নম্বর জন কেপ্টেন যার আন্ডার ইন্ডিয়া আন্ডার-19 ওয়ার্ল্ড কাপ জিতিছে, ঠিক আছে। এই বহুত ইনফরমেশন এই স্লাইডট বহুত কিছু ইনফরমেশনে আছে, সো যি কথাগুলো সব লিখে রাখব। তারপর আছে প্রাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী হেজ ডেডিকেটেড দ্য নেশ্যন 216 ফুট টল স্ট্যাচু অফ ইকুইলিটি ইন হায়দৰাবাদ। মানে কি হৈছে, প্ৰধানমন্ত্ৰী এটা নতুন স্ট্যাচু অফ ইকুইলিটি ক'ত উন্মোচন কৰিছে, ক'ত উন্মোচন কৰিছে বুলি ক'লে হায়দৰাবাদত, হায়দৰাবাদত, ঠিক আছে। এইটো পইণ্ট লিখি ৰাখিব। আৰু কিমান ওখ হয় এইটো, 216 ফুট, এইটো ইম্পৰ্টেণ্ট, ঠিক আছে। এতিয়া এই স্টেচুটো পঞ্চ লোহা দি বনাইছে, মানে পঞ্চ লোহা, মানে 5টা লোহা আছে চাগে, পঞ্চ লোহা সেইটো দি বনোৱা হৈছে। কি কি আছে ইয়াত, 5 মেটেলছ, গোল্ড আছে, চিলভাৰ আছে, কপাৰ, ব্ৰাছ আৰু জিংক। এই 5টা মেটেল দি পেলাই বনোৱা হৈছে এই স্টেচুটো। ক'ত বনোৱা হৈছে, হায়দৰাবাদত। কিমান ওখ, 216 ফুট। কি কি মেটেল ইউজ হৈছে, গোল্ড, চিলভাৰ, কপাৰ, ব্ৰাছ আৰু জিংক। চ' আই হোপ আপোনালোকৰ বস্তুটো ক্লিয়াৰ হৈছে। এতিয়া মই নেক্সট নিউজটো দেখাম। পুষ্প কুমাৰ যোশী টু বি নিউ চেয়াৰমেন এণ্ড MD অফ HPCL। HPCL এইটো কিহৰ হয়, অইলৰ এটা কোম্পেনী হয়। ফুল ফৰ্মটো কি, হিন্দুস্তান পেট্ৰলিয়াম কৰ্পৰেশ্যন লিমিটেড। চ' HPCLৰ নিউ চেয়াৰমেন এণ্ড MD কোন হৈছে, পুষ্প কুমাৰ যোশী। এইটো লিখি ৰাখি থৈ দিব, পুষ্প কুমাৰ যোশী HPCLৰ নতুন চেয়াৰমেন আৰু MD। ইণ্ডিগ'জ কো ফাউণ্ডাৰ, ইণ্ডিগ'জ কো ফাউণ্ডাৰ এণ্ড প্ৰমোটাৰ ৰাহুল ভাটিয়া এপইণ্টেড এজ 1st MD অফ দ্য কোম্পানী। মানে কি কৈছে, ইণ্ডিগ' ইণ্ডিগ' এটা কি কোম্পানী হয়, এয়াৰলাইনৰ এটা কোম্পানী হয়। আপোনালোকে যোনে ফ্লাইটত মানে গৈছে সিহঁতে জানে ইণ্ডিগ' এটা এয়াৰলাইনৰ কোম্পানী হয়। চ' ইণ্ডিগ'ৰ 1st MD, মানে ইয়াৰ আগতে ইণ্ডিগ'ত মেনেজিং ডাইৰেক্টৰ নাছিলে, এতিয়া 1st টাইম MD হৈছে। MD কাক কৰা হৈছে, ৰাহুল ভাটিয়া। MD মানে কি, মেনেজিং ডাইৰেক্টৰ, ঠিক আছে। ইয়াৰ আগতে মানে ইণ্ডিগ'ত MD নাছিলে, মেনেজিং ডাইৰেক্টৰ নাছিলে, এবাৰ 1st টাইম আহিছে। কাক দিয়া হৈছে, ৰাহুল ভাটিয়া। ইয়াৰ পিছৰ নিউজটো আছে, নাটো চিফ জেন্স ষ্টলটেনবাৰ্গ টু হেড নৰৱে চেণ্ট্ৰেল বেংক। মানে কি কৈছে, আমাৰ যেনেকৈ ইণ্ডিয়াৰ এটা ইণ্ডিয়াৰ চেণ্ট্ৰেল বেংক আছে, ইণ্ডিয়াৰ চেণ্ট্ৰেল বেংক আছে, ইণ্ডিয়াৰ চেণ্ট্ৰেল বেংকৰ নাম কি, ৰিজাৰ্ভ বেংক, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। ঠিক তেনেকৈ নৰৱে যোনখন দেশ আছে, নৰৱে দেশৰো চেণ্ট্ৰেল বেংক আছে। সেই নৰৱে দেশৰ চেণ্ট্ৰেল বেংকৰ হেড কাক এপইণ্ট কৰা হৈছে, এইজনক, নামটো কি, জেন্স ষ্টলটেনবাৰ্গ। এইটো নিউজ কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয়, যোন জেন্স ষ্টলটেনবাৰ্গ নাটোৰ হেড হয়, নাটো। এতিয়া নাটো কি হয় সেইটো বিষয়ে জানিব লাগিব, হয় নহয়। চ' প্ৰথম আপোনালোকে এইটো বস্তু লিখি ৰাখক, এইটো লাইন, যে নৰৱে যোনটো চেণ্ট্ৰেল বেংক আছে তাৰ হেড কাক অপইণ্ট কৰাইছে, এইজনক, জেন্স ষ্টলটেনবাৰ্গ, আৰু তেওঁ কি হয়, নাটোৰ হেড হয়। এতিয়া নাটো কি হয় সেইটো বিষয়ে মই কৈ আছোঁ। নাটো NATO, এইটো ইম্পৰ্টেণ্ট হয়। ইয়াৰ ফুল ফৰ্ম কি জানেনে, নেছ নৰ্থ আটলান্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন, ঠিক আছে। এইটো লিখি মই যি লিখি দিছোঁ ইয়াত লিখি ৰাখিব, এইটো ইম্পৰ্টেণ্ট হয়। আৰু ইয়াৰ হেডকোৱাৰ্টাৰ, নাটোৰ হেডকোৱাৰ্টাৰ ক'ত আছে, ব্ৰুছেলছ বেলজিয়াম,
তার নাটোর হেডকোয়ার্টারটো আছে নাটোর মুঠ কাউন্ট্রি কিমান আছে টোটাল কিমান দেশ আছে নাটোত 28 খন ঠিক আছে মানে কি হয়েছে এই 28 খন দেশ নাটো এটা মিলিটারি অর্গানাইজেশন হয় মানে আর্মি বিলাকৰ এটা গ্রুপ হয় 28 খন দেশৰ আৰু এই নাটোটো কিহৰ কাৰণে বনোৱা হৈছিলে এগেইনষ্ট ৰাছিয়া ৰাছিয়া এগেইনষ্টত বনোৱা হৈছিলে এটো মানে কেতিয়াবা যদি যুদ্ধ হয় নাটোটো ৰাছিয়া এগেইনষ্টত বনোৱা হৈছিলে নৰ্থ আটলান্টিক ট্রিটি অৰ্গেনাইজেশ্যন ইয়াৰ মুঠ 28 খন দেশ আছে আৰু ইয়াৰ হেডকোৱাৰ্টাৰটো আছিলে ব্ৰুছেলছ বেলজিয়ামত তাৰে চিফ জেন্স ষ্টলটেনবাৰ্গ তেওঁক নৰৱে চেণ্ট্ৰেল বেংকৰ হেড এপইণ্ট কৰা হৈছে ঠিক আছে ইয়াৰ পিছৰ নিউজটো আছে ইণ্ডিয়াছ আনএমপ্লয়মেণ্ট ৰেট ইন জানুৱাৰী 2022 ষ্টুড এট 6.57% মানে ভাৰতত নিবনুৱাৰ হাৰ কিমান হ'ল এতিয়া 6.57 মুঠ এইটো মন ৰাখিব পৰীক্ষাত এইটো আহিব পাৰে ভাৰতত নিবনুৱাৰ হাৰ মুঠ কিমান হ'ল 6.57% ইয়াৰ পিছত কোনখন ৰাজ্যত কিমান নিবনুৱা আছে সেইটো মই ইয়াত লিখি দিছোঁ আপোনালোকে চাই যদি ইয়াৰ পৰা চাই ল'ব পাৰে ভিডিঅ'টো পজ কৰি কোনখন ৰাজ্যত কিমান আছে ইয়াৰ পিছৰ নিউজটো আছে এম এছ ধোনিজ ফাৰ্ষ্ট লুক ফ্ৰম গ্ৰাফিক নভেল অথৰ্ব দ্য অৰিজিন ৰিলিজ আপোনালোকে সেইটো গম পাইছে এটা গ্ৰাফিক নভেল আহি আছে অথৰ্ব কি হয় এখন গ্ৰাফিক নভেল মানে এখন কিতাপৰ নিচিনা আৰু ধৰা গ্ৰাফিক ডিজাইন ধুনীয়া ধুনীয়া ডিজাইন থাকিব মানে কমিক বুক টাইপ চ' এই তাত মানে এম এছ ধোনি আছে ঠিক আছে এইটো হয়তো সবাই জানে মেইন পইণ্ট কি এখন লিখিছে কোনে সেইটো আমি জানিব লাগিব কোনে লিখিছে ৰমেশ থামিলমানি এজনে লিখিছে অথৰ ৰচক কিতাপখন নভেলখনৰ নাম কি অথৰ্ব গ্ৰাফিক নভেল এম এছ ধোনি আছে চ' কোনে লিখিছে এইটো হয়তো নাজানে বহুতে এইটোৱে ইম্পৰ্টেণ্ট হয় পৰীক্ষাত এইটোৱে দিব ৰমেশ থামিলমানি তেওঁ লিখিছে চ' ইমানখিনি আছিলে আজি কাৰেণ্ট এফেয়াৰ্ছ